নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ টাটা কেপিটেল পংক স্কলাৰশ্বিপ প্ৰগ্ৰেম সম্পৰ্কত। টাটা কেপিটেল পংক স্কলাৰশ্বিপ এটা অতি জনপ্ৰিয় স্কলাৰশ্বিপ হয়, যিটো স্কলাৰশ্বিপৰ বাবে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ বা স্নাতক পঢ়ি থকা সকলো ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰে। এই স্কলাৰশ্বিপটোৰ বাবে কেতিয়া আবেদন কৰিব লাগিব আৰু এই স্কলাৰশ্বিপটোৰ বাবে আবেদনৰ লাষ্ট ডেট কেতিয়া হয়, যোগ্যতা কি লাগিব সেই সম্পৰ্কে জানিব পাৰিবা তোমালোকে আজি ভিডিঅ'টোৰ পৰা। নেম অফ দ্য স্কলাৰশ্বিপ দ্য টাটা কেপিটেল পংক স্কলাৰশ্বিপ প্ৰগ্ৰেম 2023-24। প্ৰভাইডাৰ নেম হ'ল টাটা কেপিটেল লিমিটেড। স্কলাৰশ্বিপ টাইপ মেৰিটছ এণ্ড মিনছ বেছড। এলিজিবিলিটি হ'ল ষ্টুডেণ্ট ষ্টাডিং ইন ক্লাছেছ 11 and 12 and those pursuing general graduation or diploma, polytechnic courses, etc. Award হ'ল up to 80% of tuition fees paid by students. অৰ্থাৎ টিউশ্যন ফিজ হিচাপে 80% পেইড কৰা হয় এই স্কলাৰশ্বিপটোৰ জৰিয়তে আৰু ইণ্ডিয়ান ৰুপিছত 12,000 টকা দিয়া হয়। লাষ্ট ডেট টু এপ্লাই নৱেম্বৰ 15। এইবাৰৰ অনলাইনৰ লাষ্ট ডেট হ'ল 15 নৱেম্বৰ। এপ্লিকেশ্যন মোড হ'ব অনলাইন থ্ৰু বাডি এণ্ড ষ্টাডি পৰ্টেল। যদি তোমালোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব খোজা তেতিয়াহ'লে বাডি ফৰ ষ্টাডি পৰ্টেল যিটো আছে সেই পৰ্টেলটোত গৈ অনলাইন কৰিব লাগিব। কেনেকুৱা ধৰণৰ যোগ্যতা লাগিব সেইখিনি তোমালোকে চোৱা। ষ্টুডেণ্ট ষ্টাডিং ইন ক্লাছেছ 11 and 12 এট দ্য ৰিকগনাইজ এডুকেশ্যনেল ইনষ্টিটিউশ্যন ইন ইণ্ডিয়া কেন এপ্লাই। ভাৰতবৰ্ষৰ যিকোনো ঠাইত পঢ়ি থকা ষ্টুডেণ্টে এপ্লাই কৰিব পাৰিব আৰু যদি সেই ষ্টুডেণ্ট 11 and 12 হয়। এপ্লিকেণ্টছ মাষ্ট হেভ স্ক'ৰ্ড এট লিষ্ট 60% মাৰ্কছ ইন দ্য প্ৰিচিডিং ক্লাছ। যদি কোনোবা ষ্টুডেণ্টে 11ত পঢ়ি আছে, যদি মেট্ৰিকত 60% লৈ পাছ কৰিছে তেতিয়াহ'লে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। ঠিক একেদৰে যদি 12ৰ পঢ়ি থকা ষ্টুডেণ্টে আবেদন কৰে তেতিয়াহ'লে ক্লাছ 11ত 60% থাকিব লাগিব। এনুৱেল ফেমিলি ইনকাম 2.5 লাখৰ ভিতৰত হ'ব লাগিব। অৰ্থাৎ তোমালোকৰ যদি ঘৰুৱা যিটো ইনকাম সেই ইনকাম যদি 2.5 লাখৰ ভিতৰত তেতিয়াহ'লে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰা। আৰু যদি টাটা কেপিটেল বা বাডি ফৰ ষ্টাডিৰ কোনোবা এমপ্লয়ী আছে সেই এমপ্লয়ী কিন্তু চিলড্ৰেন ডে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব নোৱাৰে। এই স্কলাৰশ্বিপটো অকল ভাৰতীয় ছাত্ৰ ছাত্ৰীসকলৰ বাবেহে। জেনেৰেল গ্ৰেজুৱেশ্যন বা ডিপ্ল'মা কোৰ্চ কৰি থকা ছাত্ৰ ছাত্ৰীসকলেও যিহেতু এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰে। এতিয়া তেওঁলোকৰ যোগ্যতাখিনি চোৱা তোমালোকে। ষ্টুডেণ্টছ হু আৰ কাৰেণ্টলি এনৰল ইন আণ্ডাৰগ্ৰেজুৱেট ডিগ্ৰী প্ৰগ্ৰেমছ ছাচ এজ BCom, BSc, BA, etc. or diploma, polytechnic courses at recognized institution in India can apply. এতিয়া ভাৰতবৰ্ষৰ ভিতৰতে যিসকল ষ্টুডেণ্টে BCom, BSc, BA এডমিশ্যন লৈছে আৰু বা ডিপ্ল'মা পলিটেকনিক কোৰ্চত এডমিশ্যন লৈছে সেই ষ্টুডেণ্টবিলাকে আবেদন কৰিব পাৰিব। ইয়াতো সেই একেই, যিটো পৰীক্ষা তোমালোকে পাছ কৰি পেলাই ইয়ালৈ এপ্লাই কৰিবা সেই পৰীক্ষাটোত তোমালোকে 60% মাৰ্কছ থাকিবই লাগিব। এনুৱেল ফেমিলি ইনকাম 2.5 লাখৰ ভিতৰত হ'ব লাগিব আৰু টাটা কেপিটেল বা বাডি ফৰ ষ্টাডি যিবিলাক এমপ্লয়ী আছে তেওঁলোকৰ ষ্টুডেণ্টে এপ্লাই কৰিব নোৱাৰিব আৰু ভাৰতৰ সকলো ষ্টুডেণ্টৰ বাবে এই স্কলাৰশ্বিপটো অ'পেন হয়। 11 and 12 ষ্টুডেণ্টৰ বাবে 10,000 টকা ইয়াত স্কলাৰশ্বিপ হিচাপে দিয়া হ'ব আৰু জেনেৰেল গ্ৰেজুৱেট বা ডিপ্ল'মা কোৰ্চ কৰি থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে স্কলাৰশ্বিপৰ পৰিমাণ হ'ল 12,000 টকা। ডকুমেণ্টছ কি লাগিব চাই লোৱা। ফটো আইডেণ্টিটি প্ৰুফ, আধাৰ কাৰ্ড আৰু পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব। ইনকাম প্ৰুফ লাগিব। নেক্সট আহিলে ইনকাম প্ৰুফটো চাৰ্টিফিকেট ইছ্যুড বাই গভৰ্ণমেণ্ট অথৰিটি, চেলাৰী শ্লিপছ হ'লেও হ'ব। প্ৰুফ অফ এডমিশ্যন যে লৈছা কোনোবা স্কুল কলেজত সেইটো দেখুৱাব লাগিব। ID কাৰ্ড থাকিব লাগিব। কাৰেণ্ট একাডেমিক ইয়েৰ ফিজ ৰিচিপ্ট, কাৰেণ্ট একাডেমিক ইয়েৰটোত তোমাৰ ফিজ কিমান সেইটো দিব লাগিব। বেংক একাউণ্ট ডিটেইলছ থাকিব লাগিব। মাৰ্কশ্বিট অৰ গ্ৰেড কাৰ্ড দিব লাগিব আৰু ডিজেবিলিটি এণ্ড কাষ্ট চাৰ্টিফিকেট যদি এপ্লিকেবল হয়, মানে কোনোবা যদি ডিজেবিলিটি ষ্টুডেণ্ট আছা, মানে দিব্যাংগ ষ্টুডেণ্ট আছা বা কাষ্ট চাৰ্টিফিকেট এইখিনি তোমালোকে দিব পাৰা। নেক্সট আহিলে ফৰ জেনেৰেল গ্ৰেজুৱেশ্যন ডিপ্ল'মা ষ্টুডেণ্টৰ বাবে লাগিব কি চোৱা। ফটো আইডেণ্টিটি প্ৰুফ, তাৰ বাবে আধাৰ কাৰ্ড আৰু পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব। ইনকাম প্ৰুফ লাগিব। প্ৰুফ অফ এডমিশ্যন, কলেজ ইনষ্টিটিউশ্যন ID এইখিনি লাগিব। কাৰেণ্ট একাডেমিক ইয়েৰৰ ফিজ ৰিচিপ্ট লাগিব। বেংক একাউণ্ট লাগিব। মাৰ্কশ্বিট অৰ গ্ৰেড কাৰ্ড লাগিব। ডিজেবিলিটি এণ্ড কাষ্ট চাৰ্টিফিকেট যদি প্ৰয়োজন হয়। টাটা পংক স্কলাৰশ্বিপৰ সম্পৰ্কত তোমালোকে যদি সবিশেষ তথ্যখিনি জানিব খোজা, ইচ্ছা কৰিলে তোমালোকে ফোন কৰিবও পাৰা। ফোন নাম্বাৰ এটাও এইটো দিয়া আছে, তোমালোকে চাই লোৱা।
ফোন নাম্বাৰ 011430922248 এইটোতো তোমালোকে ফোন কৰিব পাৰা বা ইমেইলো আছে ইমেইল এড্ৰেছ ponkh@badiforstudy.com এই এড্ৰেছত তোমালোকে ইমেইল কৰি গোটেই কথাখিনি জানি ল'ব পাৰা যদি তোমালোকে টাটা পংখ স্কলাৰশ্বিপৰ বাবে আবেদন কৰাৰ কথা ভাবিছা তেতিয়াহ'লে অতি সোনকালে আবেদন কৰিব লাগিব যিহেতু 15 নৱেম্বৰ লাষ্ট ডেট হয় আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা ধন্যবাদ